কেনেকৈ থাকে পৃথিৱীৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ সৰ্বোচ্চ পদত অধিষ্ঠিত ব্যক্তিগৰাকী? 130 কোটি জনসংখ্যাক প্ৰতিনিধিত্ব কৰা ভাৰতৰ প্ৰথম ব্যক্তিগৰাকীয়ে লাভ কৰে কি কি সুবিধা? পঁচিছ জুলাইত শপথ গ্ৰহণৰ পিছতেই ভাৰতৰ প্ৰথম মহিলা দ্ৰৌপদী মুৰ্মুৱে প্ৰৱেশ কৰিব পৃথিৱীৰ অভিজাত ভৱনসমূহৰ অন্যতম ৰায়চিনা হিলৰ ৰাষ্ট্ৰপতি ভৱনত। প্ৰাচ্য আৰু পাশ্চাত্যৰ অপৰূপ প্ৰযুক্তিৰ মণিকাঞ্চনৰে নিৰ্মিত এই অপূৰ্ব সুন্দৰ ৰাষ্ট্ৰপতি ভৱনত আছে 680টা কোঠা। ৰাষ্ট্ৰপতি ভৱনৰ দুৱাৰ মেলিলে স্বাগতম জনাই পৃথিৱীৰ সবাতোকৈ ধুনীয়া গোলাপৰ বাগিচা মোগল গাৰ্ডেনে। ৰাষ্ট্ৰপতিৰ সেৱাৰ বাবে অনবৰতে সাজু হৈ থাকে বিশাল ষ্টাফৰ লগতে বিশ্বৰ শ্ৰেষ্ঠ কেইবাটাও ঘূৰাই। নতুন দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনৰ লগতে ৰাষ্ট্ৰপতিৰ অৱসৰ বিনোদনৰ বাবে অনবৰতে সাজু হৈ থাকে হায়দৰাবাদৰ আৰু ছিমলাৰ ৰিট্ৰিট বিল্ডিং। ৰাষ্ট্ৰপতি ভৱনৰ চৌহদত জিলিকি থাকে কোলা মাৰ্চিডিজ বেঞ্চ S600। ভাৰতৰ ৰাষ্ট্ৰপতিয়ে লাভ কৰে মাহে 5 লাখ টকাৰ দৰমহা আৰু অন্যান্য ভাট্টা। ৰাষ্ট্ৰপতিক নিৰাপত্তা বেষ্টনেৰে আগুৰি ৰাখে ভাৰতীয় সেনাৰ সবাতোকৈ জ্যেষ্ঠ আৰু অভিজ্ঞ সদস্যৰে গঠিত প্ৰেচিডেণ্টছ বডিগাৰ্ডে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ,